নমস্কাৰ, 2024 বৰ্ষৰ যিসকল ছাত্ৰীয়ে আসাম পলিটেকনিক এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। কাৰণ এইটোৰ ভিতৰত আজি আপোনাৰ লগত আলোচনা কৰিম অসমত কেইখন পলিটেকনিক কলেজ আছে, কিমানখন ব্ৰাঞ্চ আছে, কোনখন কলেজত কি কি ব্ৰাঞ্চ আছে, গোটেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। লগতে কিমানটাকৈ ছিট দিয়া আছে, কোনটো কলেজত কিমানটা ছিট আছে, ইয়াতে ব্ৰাঞ্চ ৱাইজ কিমানটাকৈ ছিট আছে, সকলোখিনি আপোনালোকে জানিব পাৰিব এইটো ভিডিঅ'ত। তো ভিডিঅ'টো আপোনাৰ সম্পূৰ্ণ একেলগে চাই থাকিব, নিশ্চয় সকলোখিনি আপোনালোকে ইয়াতে বুজি পাব। ইয়াতে প্ৰথমতে লিষ্ট দিয়া আছে যে কোন কোন কলেজ ক'ত অৱস্থিত, আপোনালোকে এইটো কেনেকৈ লাভ কৰিব। আপোনালোকে ডিছক্ৰিপশ্যনত চাব, এটা হোৱাটছএপ গ্ৰুপ আছে, তাতে আপোনালোকে জইন হ'ব, তাতে আপোনালোকে এইবিলাক পাই থাকিব। প্ৰথম দিয়া আছে আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট, এইটো দিয়া আছে জান্দমাৰী গুৱাহাটী, এইবিলাক লোকেশ্যনটো দিয়া আছে। আপোনালোকে ইয়াতে এবাৰ চাব পাৰে যে কোনখন কলেজ ক'ত আছে, আপোনাৰ নিজৰ যিটো প্ৰয়োজন, আপোনাৰ নিজৰ যিটো ওচৰত হয় সেইকেইটা আপোনালোকে ইয়াতে চালেই হৈ যাব। তো নেক্সট ইয়াতে দিয়া আছে যে কি কি ব্ৰাঞ্চ ইয়াতে দিয়া আছে, ইয়াতে আছে চিভিল, মেকানিকেল, ইলেক্ট্ৰিকেল, এইবিলাক দিয়া আছে, কম্পিউটাৰ, ইয়াতে টেক্সটাইল, ইয়াতে কিমানটা দিয়া আছে, 21 ইয়াতে কোৰ্চ দিয়া আছে, লাষ্ট যেতিয়া মডাৰ্ণ অফিচ মেনেজমেণ্ট ফৰ গাৰ্লছ অনলি। চ' এইটো এড কৰি কিমান হৈছে, 21 কোৰ্চ দিয়া আছে, আৰু এইটো বাদ দি 20 কোৰ্চ কিন্তু দিয়া আছে ইয়াতে, অৰ্থাৎ 20 ইয়াতে ইঞ্জিনিয়াৰিং কোৰ্চবিলাক ইয়াতে এভেইলেবল আছে। তো ইয়াৰ পিছতে আমি চাম যে কিমানটাকৈ ছিট দিয়া আছে। তো ইয়াতে চাওক, প্ৰথম মই এটা দেখুৱাইছোঁ যে আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট গুৱাহাটী, এইটোতে কিমানটা দিয়া আছে, ইয়াতে প্ৰথম দিয়া আছে চিভিল ইঞ্জিনিয়াৰিং, ইয়াতে দিয়া আছে 90 বুলি দিয়া আছে ইয়াতে। নেক্সট ইয়াতে দিয়া আছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ইয়াতে দিয়া আছে কিমান, 40, মেকানিকেল ইঞ্জিনিয়াৰিং 40। ইয়াৰ এনেকৈ কিন্তু দিয়া আছে গোটেইখন কলেজত, গোটেই কিন্তু ইয়াতে ভেকেঞ্চি, ইয়াতে ছিটবিলাক দিয়া আছে যে কোনটো ব্ৰাঞ্চত কিমানটাকৈ ছিট দিয়া আছে। তো আমি যদি ইয়াতে তলফালে চাওঁ, গোটেইখিনি ইয়াতে কলেজ দিয়া আছে, কিমানটা কলেজ আছে আপোনালোকে ইয়াতে চাব পাৰিব যে 26 কিন্তু ইয়াতে কলেজ আছে, 26 ইয়াতে কলেজ ইয়াতে আছে। টোটাল ইয়াতে কিমানটা আছে আপোনাৰ চাব পাৰিব যে 4,425টা ইয়াতে ছিট দিয়া আছে, আৰু কোনটো কলেজত কিমানটা দিয়া আছে ইয়াতেও কিন্তু আপোনালোকে ইয়াতে টোটাল চাব পাৰিব। ইয়াতে চাওক যিটো দিয়া আছে ওদালগুৰি পলিটেকনিক, ইয়াতে যিটো টোটাল দিয়া আছে ইয়াতে 180 ইয়াতে ছিট দিয়া আছে। আপোনালোকে যদি চিৰাং চায় আপোনালোকে ইয়াতে দেখিবলৈ পাব 180 দিয়া আছে, 300 ইয়াতে দিয়া আছে 180। কিছুমান কলেজত বেছি দিয়া আছে, ইয়াতে আপোনালোকে যদি চায় কিছুমান কলেজত বেছি, কিছুমান কলেজত কম আছে। ইয়াতে চাওক শিলচৰ পলিটেকনিক, ইয়াতে কিন্তু বেছি দিয়া আছে, কাৰণ ইয়াতে যিবিলাক ব্ৰাঞ্চ দিয়া আছে চব ব্ৰাঞ্চবিলাক ইয়াতে বেছি আছে, যাৰ কাৰণে ইয়াতে ছিটটো অলপ বেছি আছে। চাওক বঙাইগাঁও, বঙাইগাঁও ইয়াতে কিমানটা আছে, 120টা আছে। ইয়াতে চিভিল ইয়াতে 60, ইলেক্ট্ৰিকেল 30, আৰু মেকানিকেল ইয়াতে কিমান দিয়া আছে, 30 দিয়া আছে। তো আপোনালোকে কিন্তু এইবিলাক আপোনালোকে এইটো চাব পাৰিব। আপোনালোকে এইটো কেনেকৈ লাভ কৰিব, ডিছক্ৰিপশ্যন চাব, হোৱাটছএপ গ্ৰুপ আছে, তাত আপোনালোকে জইন হ'ব। জইন হ'লে আপোনালোকে এইটো চাব পাৰিব যে কোনখন কলেজত কিমানটাকৈ ছিট আছে, আৰু কোনখন কলেজত কি কি ব্ৰাঞ্চ আছে আপোনালোকে ইয়াৰ পৰা চাব পাৰিব। বহুতে হয়তো ভাবিছে যে মই এইটো ব্ৰাঞ্চত এডমিশ্যন ল'ম, কিন্তু নাজানে যে সেইটো ব্ৰাঞ্চ কোনটো কোনটো কলেজত আছে, তেওঁৰ ওচৰতে কোনখন কোনখন কলেজত আছে সেইটো নাজানে। তো আপোনালোকে এইটো কি কৰিব, ইয়াৰ পৰা আপোনালোকে চাব পাৰিব আৰু ফাইণ্ডিং কৰিব পাৰিব যে কোনখন কলেজত কিমানটাকৈ ছিট আছে আৰু কোনখন কলেজত কি কি ব্ৰাঞ্চ আছে। তো এইখিনি আছিলে জনাবলগীয়া, বহুতে এইটো জানিব বিচাৰিছিল কিমানখন ছিট আছে, টোটেল কিমান আছিল, 4,425 ইয়াতে ছিট আছে, আৰু কোনখন কলেজত কিমানটাকৈ ছিট আছে আপোনালোকে ইয়াতে এইটো আপোনালোকে ডাউনলোড কৰি চাব পাৰিব। তো এইখিনি আছিল আপোনালোকক জনাবলগীয়া। তো ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে।